আর নিশ্চয়কৈ চাওক ৰাতিপুৱা ভাগৰ পৰা যি মুখলধাৰ বৰষুণ আৰু সেই মুখলধাৰ বৰষুণৰ পিছতে নেৰানেপেৰা কৈ বন বৰষুণ অহাৰ পিছত বানপানী সদৃশ পৰিৱেশ সৃষ্টি হয় আৰু সেয়া বানপানী বৰ্তমানেও ৰাজগড় আৰু অনিল নগৰত বৰ্তমানেও সেয়া বানপানী সদৃশ পৰিৱেশ হৈয়ে আছে আৰু এই বানপানী সদৃশ পৰিৱেশ বৰ্তমানেও জি এম চি এৰ যিকেইখন পৌৰ নিগমৰ যিকেইখন মেচিন আছিল সেই মেচিনৰ সহায়ত বৰ্তমানেও পানী নিষ্কাশন কৰি থকা হৈছে। মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট বিগু আছে, দৃশ্যাংশ দেখুৱাব। এতিয়াও পানী নিষ্কাশন কৰি থকা হৈছে, এয়া দেখুৱাইছোঁ দৃশ্যাংশ যে জি এম চি এইচৰ যিসমূহ মেচিন আছিল সেই মেচিনসমূহৰ জৰিয়তে এনেধৰণে এতিয়াও পানী যিসমূহ পানী আছে অনিল নগৰ নবীন নগৰৰ যিসমূহ পানী আছে সেই পানীসমূহ এইদৰে লৈ গৈ থকা হৈছে আৰু এয়া দৃশ্যাংশ দেখুৱাইছোঁ যে এনেধৰণে পানীসমূহ নিষ্কাশন কৰি থকা হৈছে। মেচিনৰ পৰা আপুনি কল্পনা কৰিব নোৱাৰা এটা দৃশ্য দেখুৱাইছোঁ, কিমান জোৰে পানী সেয়া সোঁত বৈছে আৰু কিমান জোৰে সেয়া পানী নিষ্কাশন কৰি আছে। তথাপিও কিন্তু অনিল নগৰ নবীন নগৰত সেয়া পানী শেষ হোৱা নাই আৰু এয়া দৃশ্যাংশ দেখুৱাইছোঁ ভৰলু নৈৰ দৃশ্যাংশ, যে ভৰলু নৈৰ পানী এয়া অনিল নগৰ নবীন নগৰৰ পানী আহি ভৰলু নৈত পেলোৱা হৈছে, তথাপিও সেই পানী বৰ্তমানলৈকে কমা নাই আৰু এয়া দৃশ্যাংশ অনিল নগৰ নবীন নগৰত যি পানী হৈ আছিল সেই পানীৰ ফলতে বানপানী সদৃশ পৰিৱেশ সৃষ্টি হৈছিল আৰু বানপানী সদৃশ পৰিৱেশ সৃষ্টি হোৱাৰ পিছতে এনেকুৱা ধৰণৰ যি মেচিন আছে সেই মেচিনৰ সহায়ত পানী নিষ্কাশন কৰাৰ চেষ্টা চলাইছে আৰু এতিয়াও সেয়া পানী নিষ্কাশন কৰি থকা হৈছে। জি এম চি এইচৰ যি বাঁহৰ জাবৰ নিষ্কাশন যি বাহন আছিল, জাবৰ নিষ্কাশনৰ যি মেচিন আছিল সেই মেচিনৰ সহায়ত এতিয়াও পানী নিষ্কাশন কৰি থকা হৈছে আৰু এয়া দৃশ্যাংশ দেখুৱাইছোঁ নবীন নগৰৰ সংযোগী পথৰ দৃশ্য। আৰু মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট ভিগু আছে। এতিয়াও মই যদি ক'বলৈ যাওঁ যে এতিয়াও পানীয়ে কমা নাই আৰু এতিয়াও পানী আছে আৰু যদি নিশাৰ ভিতৰত যদি বৰষুণ আহে আৰু অধিক বৰষুণ যদি নিশাৰ ভিতৰত আহি যায়, কাৰণ যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা 17 তাৰিখলৈকে জাননী প্ৰেৰণ কৰা হৈছে, 17 তাৰিখ পৰ্যন্ত যদি নেৰানেপেৰা বৰষুণ আহি থাকে তেতিয়াহ'লে এয়া বানপানী সদৃশ পৰিৱেশ দেখিবলৈ পাম। যদিহে পৌৰ নিগমে কোনো ধৰণৰ ব্যৱস্থা হাতত নলয়, আমি দৃশ্যাংশ ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ যে কি ধৰণে নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটী মহানগৰীত মাজমজিয়া ৰাজগড় পথত অথবা অনিল নগৰ নবীন নগৰ সংলগ্ন যি পথ সেই পথ একাঠো ভৰ্তি পানী বৰ্তমান দেখিবলৈ পোৱা গৈছিল। বিয়লি ভাগত একাঠো এক কঁকাল পানী আছিল আৰু জাবৰ যি জি এম চি এইচৰ যি বাহন সেই মেচিন আছিল সেই মেচিনৰ সহায়ত এই পানীসমূহ নিষ্কাশন কৰাৰ চেষ্টা চলাইছিল আৰু তাৰপিছত এয়া যদি ক'বলৈ যাওঁ বৰ্তমান এই যি অনিল নগৰ নবীন নগৰৰ পানী সেয়া পানী প্ৰায় 60% অৰ্থাৎ 50% পানী ইতিমধ্যে নোহোৱা হৈছে অনিল নগৰ নবীন নগৰ ৰাজগড় পথৰ পৰা। কিন্তু এতিয়াও 50% পানী বাকী আছে আৰু এই 50% পানী যদি ৰাতিৰ ভিতৰত নকমোতে আৰু এজাক বৰষুণ আহে বা মুখলধাৰ বৰষুণ যদি ৰাতিপুৱাৰ ভাগলৈকে দেখিবলৈ পাওঁ তেতিয়াহ'লে এনেকুৱা ধৰণৰ বানপানী সদৃশ পৰিৱেশ আমি দেখিবলৈ পাম আৰু যদি কোনো ধৰণৰ ব্যৱস্থা নলয় এনেকুৱা ধৰণৰ বানপানীয়ে জুৰুলা কৰিব অনিল নগৰ নবীন নগৰবাসীৰ লগতে সমগ্ৰ গুৱাহাটী মহানগৰবাসীক, কাৰণ মহানগৰীৰ কেৱল অনিল নগৰ নবীন নগৰতে বানপানী নহয়, বেলতলা ৱাইৰলেছতো বানপানী সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছিল। হাতীগাঁৱত যদি আমি ক'বলৈ যাওঁ হাতীগাঁৱতো বানপানী সদৃশ পৰিৱেশ, চানমাৰিত বানপানী সদৃশ পৰিৱেশ, বামুণী মৈদামত বানপানী সদৃশ পৰিৱেশ, জু ৰোডৰ পৰা গণেশগুৰি সংযুক্ত যিটো পথ উৰণীয়া সেতু নিৰ্মাণ কৰি থকা হৈছে সেই পথতো বানপানী, অৰ্থাৎ মহানগৰৰ চাৰিওফালে বানপানী কেৱল বানপানী আৰু এই বানপানী মুখলধাৰ বৰষুণৰ ফলত সৃষ্টি হৈছে। এই বানপানী যদি ৰোধ কৰিব নোৱাৰে মহানগৰীক আগন্তুক দিনত মহানগৰীত আৰু কৃত্ৰিম বানপানী হোৱাৰ আশংকা আছে যদিহে পৌৰ নিগমৰ ফালৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ নকৰে। 4খনকৈ বাহনেৰে মেচিনৰ সহায়ত পানী নিষ্কাশন কৰি থকা হৈছে আৰু যদি এই পানী নিষ্কাশন কৰি থকা অৱস্থাত বৰষুণ আহে আকৌ বানপানী সদৃশ পৰিৱেশ দেখিবলৈ পোৱা যাব। NDRF SDRFৰ বাহিনীও জড়িত হৈ এই যি নবীন নগৰ অনিল নগৰবাসীক উদ্ধাৰৰ চেষ্টা চলাইছে। যদি কোনো লোক জৰুৰীকালীনভাৱে বাহিৰলৈ যাবলগীয়া হৈছে সেই লোককো SDRF NDRFৰ যি নাও আছে ফেৰী আছে
এই ফেরি সহায়ত লৈ গোৱা হৈছে আৰু দেখুৱাইছো ইয়া দৃশ্যাংশ ভিডিও জার্নেলিস্ট ভিগু আছে এনে ধৰণে হাতত পানীৰ গেলেন লৈ হাতত পানীৰ গেলেন লোৱা দৃশ্য আমি দেখুৱাইছো হাতত পানীৰ গেলেন লৈ নিজৰ ৰুমলৈ উভতিছে কৰ্মক্ষেত্ৰৰ পৰা কিন্তু এতিয়াও পানী কমা নাই অনিল নগৰ নবীনগৰত আৰু যদি এনেকৈ এই ধৰণে যদি বানপানী সদৃশ পৰিৱেশ হৈয়ে থাকে তেতিয়াহ'লে মহানগৰৰ ক'ব লাগিব এয়া মহানগৰ নহয় এয়া মহাসাগৰ হ'ব যদিহে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে কাৰণ তিনিটা মেচিনৰ সহায়ত পানী 50% পানী কমাবলৈ সময় লাগিছে 4 ঘণ্টা আৰু যদিহে আৰু 50% পানী কমাব লগা হয় তেতিয়াহ'লে সময় লাগিব আৰু 4 ঘণ্টা অৰ্থাৎ 8 ঘণ্টাৰ প্ৰয়োজন হ'ব কিন্তু নেৰানেপেৰা বৰষুণ যদি আহিয়ে থাকে তেতিয়াহ'লে এই 8 ঘণ্টা কিমান সম্ভৱ হ'ব এই 8 ঘণ্টা সম্ভৱ হ'ব জানো পৌৰ নিগমৰ বাবে যদিহে যাবৰ যদিহে পৌৰ নিগমে ব্যৱস্থা গ্ৰহণ নকৰে এই 8 ঘণ্টাও কম হ'ব 3টা 4টাকৈ মেচিন ব্যৱহাৰ কৰা হৈছে যদি প্ৰয়োজন হয় আৰু মেচিনৰ সহায় ল'ব লাগিব ঘৰলৈ উভতিছে পৰিয়াল এয়া দৃশ্যাংশ দেখুৱাইছোঁ মাতৃৰ সৈতে কন্যা ঘৰলৈ উভতিছে পুত্ৰ উপস্থিত আছে এনেধৰণে মুখলধাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা কৃত্ৰিম বানপানীৰ ফলত স্থানীয় বাসিন্দা যিসকল আছে এই স্থানীয় বাসিন্দাসকল জুৰুলা হৈছে NDRF SDRFৰ যিসকল লোক আছে ঘৰলৈ খাদ্য যোগান ধৰিছে ব্ৰেড বাটাৰ পানীৰ যোগান ধৰিছে যিসমূহ ৰাইজে এই মুহূৰ্তত প্ৰতিবেদন চাই আছে হেল্পলাইন মুকলি কৰি দিছে জৰুৰীকালীন যদি অৱস্থা আপোনালোকৰ হয় তেতিয়াহ'লে আপোনালোকে ঘৰৰ পৰা বাহিৰলৈ আহক আৰু অথবা আপোনালোকে ফোন কৰক SDRF NDRFৰ যি লোক আছে তেখেতসকলক ফোন কৰক আপোনাৰ ঘৰত উপস্থিত হ'ব যি NDRF SDRFৰ নাও আছে সেই উপস্থিত হ'ব আৰু তাৰ পিছতে আপোনাক উদ্ধাৰৰ চেষ্টা চলাব কিন্তু বৰ্তমান অৱস্থাত যদি ক'বলৈ যাওঁ এয়া বানপানী সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে ৰাজগড়ৰ যি কাষে কাষত থকা যি সংযোগী পথ আছে অনিল নগৰ নবীন নগৰ সংযোগী পথ সেই পথত এতিয়াও বানপানী সদৃশ পৰিৱেশ বানপানী কমা নাই আৰু এই বানপানী যদি ৰোধ কৰিব নোৱাৰে তেতিয়াহ'লে মহানগৰীত আগন্তুক দিনত অধিক ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বুলি ক'ব পৰা যায় আৰু এই মুখলধাৰ বৰষুণৰ ফলত বিগত দিনকেইদিনত যিহেতু বৰষুণ পৰিৱেশ সৃষ্টি হৈছিল আৰু তাৰ পিছতে মহানগৰীত বিভিন্ন ঠাইত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আজি ৰাতিপুৱাৰ ভাগত কৃষ্ণনগৰত ভূমিস্খলন হৈছে বৰাগাঁৱত ভূমিস্খলন হৈছে বৰাগাঁৱত ভূমিস্খলনত মৃত্যু হৈছে 5 জনকৈ লোক আৰু এই যি নেৰানেপেৰা বৰষুণ এই বৰষুণত বহুতো ঠাই ইতিমধ্যে ডুব গৈছে অনিল নগৰ নবীন নগৰ প্ৰায় ডুব যোৱা বুলি ক'ব পাৰি আৰু অনিল নগৰ নবীন নগৰত যদি কোনো ধৰণৰ যদি ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে ইয়াত থকা স্থানীয় ৰাইজৰো অসুখ হোৱা বুলি ক'ব লাগিব আৰু যিসমূহ ইয়াত উটি ভাহি আহিছে বস্তু নলা নৰ্দমাৰ সকলো বস্তু ওলাই আহিছে আমি কিছু মুহূৰ্তৰ পূৰ্বতে দৃশ্য দেখিছিলোঁ পোক পৰুৱাৰ পৰা আদি কৰি বহুতো বস্তু আহি কেনে মহানগৰীৰ যি অনিল নগৰ সংযোগী পথ আছিল এই অনিল নগৰ সংযোগী পথত দেখিবলৈ পোৱা গৈছিল যে খোজতিৰ এই যি মানুহৰ শৰীৰ থাকে এই বাটপথেৰে খোজকাঢ়ি আহিছিল আৰু এই বাটপথে খোজকাঢ়ি অহাৰ পিছত যদি এই পানীয়ে যদি ক্ষতি কৰে তেতিয়াহ'লে এই লেতেৰা পানীবোৰৰ পৰা কিন্তু অনিল নগৰ নবীন নগৰৰ লগতে মহানগৰীৰ প্ৰতিটো প্ৰান্তত থকা জনসাধাৰণৰ বেমাৰৰ আশংকা হ'ব পাৰে বহুতো বীজাণু থকা এই পানী এই ধৰণে মহানগৰীত আচলতে পানী হৈয়ে আছে আৰু যদি এই পানী নিষ্কাশন কৰা নহয় মহানগৰীত যিসকল লোক বাস কৰে সেই লোকসকলৰ বেমাৰৰ সদৃশ পৰিৱেশ হ'ব আমাৰ সৈতে উপস্থিত আছে পৌৰ নিগমৰ উপায়ুক্ত মহোদয় উপস্থিত আছে উপায়ুক্তৰ পৰা পোনপটীয়াকৈ আমি মন্তব্য জানিবলৈ বিচাৰিম যে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব যিটো মহানগৰীত বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে কৃত্ৰিম বানপানী সেই কৃত্ৰিম বানপানী ৰোধৰ ক্ষেত্ৰত কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু যদিহে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে মহানগৰী কৃত্ৰিম বানপানীৰ এই সমস্যা কেৱল 2022 বৰ্ষৰ সমস্যা নহয় 2021, 2018, 2019 বৰ্ষতো এই ধৰণৰ সমস্যা দেখিবলৈ পোৱা গৈছিল আৰু বিগত দিনকেইদিনত কেৱল মুখতে বানপানী সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে মই কিছু ভিডিঅ' জাৰ্ণেলিষ্ট কিছু ভিগুক কিছু
আগুৱাই আহিবলৈ অনুৰোধ জনাইছোঁ, দেখুৱাবলৈ অনুৰোধ কৰাইছোঁ কেনেকুৱা ধৰণৰ বীজাণু বীজাণু দেখিবলৈ পোৱা গৈছে। বীজাণুৰ এয়া পানী, এই পানীত যিসকল লোক বৰ্তমান এই পানীৰে অহা যোৱা কৰিছে সেইসকল লোকৰ বহুতো বেমাৰে তেখেতসকলক লগ দিব পাৰে। কাৰণ যিহেতু নলা নৰ্দমাৰ পৰা আদি কৰি যিসমূহ জাবৰ পেলোৱা ঠাই আছিল সেই জাবৰ পেলোৱা ঠাইৰ পৰাও পানী আহি এনেধৰণে বৈ গৈছে মহানগৰীৰ অনিল নগৰ, নবীন নগৰ লগতে বিভিন্ন প্ৰান্তত। আৰু যদি এনেধৰণে বৰষুণ আহে আৰু এই পানী যদি গচকি সাধাৰণ লোকৰ যদি সাধাৰণ লোক যদি পাৰ হ'ব লগা পৰিস্থিতি হয় তেতিয়াহ'লে আগন্তুক আৰু এই মুহূৰ্তত দেখুৱাই আছোঁ জি এম চিৰ কৰ্মী এই মুহূৰ্তত ব্যস্ত যিসমূহ জাবৰ আছে সেইসমূহ জাবৰ চাফা কৰি আছে যাতে পানী ৰৈ নাযায়। পানী গৈ আছে আৰু পানী নিষ্কাশন কৰি আছে, কিন্তু এই মহানগৰী কৃত্ৰিম বানপানী কেতিয়া সমস্যা সমাধান হ'ব, কেতিয়া সমস্যা সমাধান হ'ব আৰু কেতিয়ালৈ এই সমস্যা দেখা দি থাকিব, মহানগৰবাসী কি ব্যৱস্থা ল'ব হাতত? কাৰণ বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ যে বানপানী কেৱল মহানগৰীত এদিনীয়া সমস্যা নহয়, দীৰ্ঘদিনীয়া সমস্যা। এই সমস্যাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লোৱা গৈছে। সেই ব্যৱস্থা মই বাইদেউ উপস্থিত আছে, বাইদেউ আপোনাৰ সৈতে কথা পাতিব খুজিছোঁ। বানপানী আপুনি নিশ্চয় স্থানীয় বাসিন্দা। মই ইয়াৰে নহয়, মই গুৱাহাটীত আছোঁ, ইয়াৰ ভাড়াঘৰত আছোঁ, এই অনিল নগৰত আছোঁ। অনিল নগৰত বহুত পানী, আমি থকাত বহুত অসুবিধা হৈছে, সেইটো কাৰণে কি ক'ব নবীন নগৰ অনিল নগৰ গুৱাহাটীত থাকি বানপানী দেখি, গুৱাহাটীত দেখি বানপানী দেখি বহুত বেয়া লাগিছে আকৌ। গুৱাহাটীহেন জেগাত বানপানী হয়, আমাৰ অসমত কোৱা হয় যে স্মাৰ্ট চিটি বুলি কোৱা হয়। অঁ কি ক'ব, আপোনালোকৰ নিশ্চয় ঘৰৰ ভিতৰৰ ভাগতো বানপানী দেখিবলৈ পাইছে? অঁ, ভিতৰতো আছে বানপানী। আজি ৰাতি ৰাতি কিদৰে কটাব? যদি ৰাতি আৰু বৰষুণ আহে আৰু যদি পৰিৱেশ চিত্ৰ ঘৰৰ ভিতৰত যদি পানী সোমায় আপোনালোকে কিদৰে? ৰাতি বহিয়ে কটাব লাগিব, কি কৰিম, উপায়টো নাই, বহিবই লাগিব। বস্তু বান্ধিবোৰ বস্তু বেহানিবোৰ টোপোলা বান্ধি ওপৰত ৰাখি বহি ল'ৰা ছোৱালী লৈ বহি থাকিব লাগিব। ৰাতি খোৱাৰ কাৰণে কেনেকুৱা ধৰণৰ আপোনালোকে ব্যৱস্থা কৰিছে? খোৱাৰ কাৰণে এতিয়া আমি যামহে, ডিউটিৰ পৰা আহিছোঁ, এতিয়া যাওঁ বাৰু কি কৰিব পাওঁ, এতিয়া চাই লওঁ ঘৰত গৈ পেলাই কি পাওঁ। কি অনুৰোধ জনাব এতিয়া ক'ব লাগিব? বানপানী সদৃশ পৰিৱেশ হৈছে, কি অনুৰোধ জনাব? এই বানপানীৰ কাৰণে আমাৰ ইমান অসুবিধা হৈছে চলিবৰ কাৰণে, এনেকৈ ক'ব লাগিব, বিচাৰিব এই বানপানী নহওক, আগন্তুক আগন্ততে বানপানী নহওক যাতে আমাক ৰাস্তাটো ভালকৈ দিয়ে, আমি এইটোৱে কামনা কৰিছোঁ। আৰু এই ধৰণে যিসমূহ স্থানীয় বাসিন্দা বা ভাড়াতীয়া আছিল, এই ভাড়াতীয়া এই ধৰণে যাব যোৱা দেখিবলৈ পোৱা গৈছে। কিমান পানী হ'ব পাৰে আপুনি কল্পনা কৰক, এই মুহূৰ্তলৈকে পানী কমা নাই, ডিউটিৰ পৰা নিজৰ কৰ্মস্থলীৰ পৰা উভতিছে আৰু উভতাৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ পানী তেখেতসকলে সন্মুখীন হৈছে। এয়া দৃশ্যাংশ আমি দেখুৱাই আছোঁ অনিল নগৰ, নবীন নগৰত বীজাণু ঘৰৰ ছাইডৰ থকা যিসমূহ সামগ্ৰী সেই সামগ্ৰী উটি ভাহি আহিছে, বিভিন্ন ধৰণৰ লেতেৰা সামগ্ৰী উটি ভাহি আহিছে। আৰু এয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ যে জাবৰ নিষ্কাশনৰ বাবে এনেধৰণে জাবৰ নিষ্কাশনৰ লগতে বানপানী যাতে কোনো ধৰণৰ বানপানীয়ে যাতে জুৰুলা কৰিব নোৱাৰে ইয়াৰে ৰাইজক, তাৰ ওপৰি লক্ষ্য ৰাখিছে। আৰু এয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ অনিল নগৰ, নবীন নগৰত এনেধৰণে বৰ্তমান কৃত্ৰিম বানপানীত মহানগৰী অনিল নগৰ, নবীন নগৰ ডুব গৈছে। আৰু বিগত দিনকেইদিনত যিহেতু মুখলধাৰ বৰষুণ হৈছিল আৰু মুখলধাৰ বৰষুণৰ পিছতে এয়া বানপানীৰ পৰিৱেশ সৃষ্টি দেখিবলৈ পোৱা গৈছে। আৰু যদি বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে যদি 17 তাৰিখৰ ভিতৰত যদি আৰু যদি বৰষুণ আহে নিশ্চয়কৈ ক'ব পাৰি যে এয়া বানপানী কেৱল বানপানী নহয়, মহাসাগৰ কেৱল মহাসাগৰ নহয়, গুৱাহাটী মহানগৰ কেৱল মহানগৰ হৈ নাথাকিব। এই গুৱাহাটী মহানগৰ ৰাজপথ, অনিল নগৰ, খ্ৰীষ্টান বস্তি, জু ৰোড, তিনিআলি, হাতীগাঁও, বামুণি মৈদাম, চানমাৰি, বেলতলা, এই সকলোবোৰ ঠাই ডুব গৈ এখন বিশাল মহাসাগৰত পৰিণত হ'ব গুৱাহাটী মহানগৰ।